ব্রেকিং নিউজ। লোকসভা নির্বাচন সমাগত, কিন্তু লোকসভা নির্বাচনৰ সময়তে দেখিবলৈ পোৱা গৈছে যে ভেটি খহিছে কংগ্ৰেছৰ, ইজনৰ পিছত সিজন নেতাই দল ত্যাগ কৰিছে। পুনৰ ভৰত নৰহে দল ত্যাগ কৰিছে আৰু পত্নীয়ে টিকেট নোপোৱাৰ পিছতে দল ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছত আন এক মুখ্যম আঘাত হৈছে, কংগ্ৰেছৰ দল ত্যাগ কৰিছে পুনৰ আন এজন নেতাই। কংগ্ৰেছ এৰিছে এবাৰ ভৰত নৰহে, কংগ্ৰেছৰ পৰা দায়িত্ব ত্যাগ কৰিছে ভৰত নৰহে। জনায়েতো ভেটি খহা দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছৰ AICCৰ সভাপতি মল্লিকাৰ্জুন খৰ্গলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে ভৰত নৰহে আৰু পত্নী ৰাণী নৰহক লক্ষীমপুৰ লোকসভাৰ সমষ্টিৰ টিকট প্ৰদান নকৰাৰ ক্ষোভ। এই মুহূৰ্তত জনাইছো, পত্নীৰ টিকেট নোপোৱাৰ পিছতে দল ত্যাগ কৰিছে কংগ্ৰেছৰ সকলো দায়িত্ব এৰিলে নাওবৈচাৰ সমষ্টিৰ বিধায়কগৰাকী। ভৰত নৰহে এৰিছে কংগ্ৰেছৰ সকলো দায়িত্ব আৰু দেওবাৰে কংগ্ৰেছৰ মিডিয়া কোষৰ দায়িত্ব এৰিছিল ভৰত নৰহে, কিন্তু এইবাৰ কংগ্ৰেছ দল ত্যাগ কৰিছে ভৰত নৰহে। সবাৰকৈ কংগ্ৰেছৰ বিধায়ক আছিল ভৰত নৰহ। মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ, কংগ্ৰেছত আন এক মুখ্যত আঘাত হৈছে। এইবাৰ দেখিবলৈ পোৱা গৈছে যে ইজনৰ পিছত সিজনকৈ কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে। পুনৰবাৰ কংগ্ৰেছ দল এৰিছে ভৰত নৰহে, এৰিছে এইবাৰ কংগ্ৰেছ দল আৰু পত্নী ৰাণী নৰহক লক্ষীমপুৰ লোকসভা সমষ্টিৰ টিকট প্ৰদান নকৰাৰ ক্ষোভতে দল ত্যাগ কৰা পৰিলক্ষিত হৈছে। মুহূৰ্তত জনাইছো, সবিশেষ জনাব টাইম এইটৰ জ্যেষ্ঠ সাংবাদিক অভিজিত আচাৰ্যৰ পৰা সবিশেষ তথ্য ল'বলৈ চেষ্টা কৰিম। কংগ্ৰেছৰ শিবিৰৰ কাৰণে আন এক বেয়া খবৰ, কাৰণ ভৰত চন্দ্ৰ নৰহ আৰু নৰহ দম্পতীয়ে দীৰ্ঘদিন ধৰি লখিমপুৰত তেওঁলোকৰ নিজৰ যি আধিপত্য, সেই আধিপত্য তেওঁলোকে বিস্তাৰ কৰি আহিছিল আৰু টিকট বঞ্চিত ৰাণী নৰহে এক প্ৰকাৰ খুব দেখা পোৱা গৈছিল যে শেষ মুহূৰ্তলৈকে টিকটৰ কাৰণে যুঁজ দিছিল ৰাণী নৰহে, কিন্তু ৰাণী নৰহ লখিমপুৰৰ টিকটৰ পৰা তেওঁ বঞ্চিত হৈছিল আৰু যাৰ কাৰণে খুবত ফাটি পৰিছে নৰহ দম্পতীয়ে। আৰু তাৰে যি পৰিপ্ৰকাশ আজি দেখা পোৱা গৈছে যে ভৰত নৰহ যোৱাকালি কিন্তু কংগ্ৰেছৰ মিডিয়া অধ্যক্ষ বিভাগৰ ফালৰ পৰা তেওঁ পদত্যাগ কৰিছিলে, সংগঠনৰ পৰা তেওঁ পদত্যাগ কৰিছিলে আৰু আজি কংগ্ৰেছৰ পৰা তেওঁ পদত্যাগ কৰিছে আৰু তেওঁ পদত্যাগ পত্ৰত স্পষ্টকৈ লিখা আছে, কেৱল এটা বাক্যতে তেওঁ লিখিছে যে মই কংগ্ৰেছৰ পৰা মই পদত্যাগ কৰিছো। এটা বাক্যতে লিখিছে, দীৰ্ঘদিন ধৰি তেওঁ কংগ্ৰেছৰ সৈতে জড়িত থকা এগৰাকী জ্যেষ্ঠ নেতাৰ এই যি পদত্যাগ AICC সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ লিখা যি পদত্যাগ পত্ৰ, সেই পদত্যাগ পত্ৰত তেওঁ এটা বাক্যতে লিখিছে যে মই পদত্যাগ কৰিছো। তাৰে ভিতৰতে সোমাই আছে ভৰত নৰহৰ ক্ষোভ আৰু অসন্তুষ্টি, কাৰণ ভৰত নৰহ এগৰাকী চিনাকি মুখ, উত্তৰ অসমৰ এগৰাকী কংগ্ৰেছৰ চিনাকি মুখ আৰু সেইগৰাকী ভৰত নৰহৰ হাতত হাত ধৰি কংগ্ৰেছে প্ৰায় 25-30 বছৰ কাল ৰাজনীতি কৰিছে আৰু এইবাৰ নৰহ দম্পতী ৰাণী নৰহক এইবাৰ টিকট বঞ্চিত কৰিছে আৰু উদয় শংকৰ হাজৰিকাক টিকট প্ৰদান কৰিছে কংগ্ৰেছ দলে। সেই যি দলীয় টিকট ইয়াক কোনোপধ্যে মানি ল'ব পৰা নাই ৰাণী নৰহে, তাৰে খবৰ যি বহিঃপ্ৰকাশ ইয়াত দেখা গৈছে ভৰত নৰহ। ভৰত নৰহ আজি কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ তেওঁ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি অতি কৌশলপূৰ্ণভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ভৰত নৰহ ডাঙৰীয়া হয়তো বিজেপিলৈ আহিব আৰু তাৰে যি পৰিণতি সেয়া দেখা পোৱা গৈছে। গতিকে এই মুহূৰ্তত কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ভৰত নৰহে, হয়তো তেওঁ বিধায়ক পদো হয়তো তেওঁ ত্যাগ কৰিব পাৰে এনেধৰণৰ কথা ওলাই আছে, কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত ভৰত নৰহৰ যি সমষ্টি সেই সমষ্টি ইতিমধ্যে বিলুপ্ত হৈছে, যাৰ কাৰণে ভৰত নৰহৰ যি ৰাজনৈতিক ভৱিষ্যত সেয়াও তাৰ প্ৰতিও এক শংকা আছে। তাৰে দলীয় শীৰ্ষ নেতাৰ সৈতে ভৰত নৰহে ইতিমধ্যে কথা পাতিছে বুলি আমি ক'তো জানিব পাৰিছোঁ। কংগ্ৰেছৰ শীৰ্ষ নেতাৰ সৈতে ভৰত নৰহে বাৰ্তালাপত মিলিত হৈছিলে, কিন্তু কংগ্ৰেছৰ ফালৰ পৰা ভৰত নৰহ বা নৰহ দম্পতীক বুজনি দিয়াৰ কোনো ধৰণৰ চেষ্টা কৰা নাছিলে, যাৰ কাৰণে ভৰত নৰহ এই মুহূৰ্তত খুবত ফাটি পৰিছে। আমি যদি কিছু সম্ভৱ হয় আমাৰ স্ক্ৰীণত এই মুহূৰ্তত ভৰত নৰহৰ পদত্যাগ পত্ৰও আপোনাৰ জৰিয়তে মই দেখুৱাব বিচাৰিম বা দেখুৱাব বিচাৰিম যে কিদৰে ভৰত নৰহে কেৱল এটা বাক্যতে তেওঁ লিখিছে যে মই পদত্যাগ কৰিছো আৰু ভৰত নৰহৰ এই যি পদত্যাগ, সেই পদত্যাগৰ ফলত দেখা যাব যে কংগ্ৰেছৰ মাজত কিন্তু আন এক খহনীয়া সৃষ্টি হ'ব, কাৰণ উজনি অসমৰ আন এগৰাকী চিনাকি মুখ, মিচিং জনগোষ্ঠীৰ চিনাকি মুখ ভৰত নৰহ আৰু ভৰত নৰহ পদত্যাগ কৰি দিয়াৰ লগে লগে যোৰহাট লোকসভাৰ অধীনত থকা কেইবাটাও মিচিং জনগোষ্ঠী বা মিচিং ভোট বেংকত কিন্তু এই মুহূৰ্তত আঘাত সানিব আৰু ইয়াৰ যি প্ৰভাৱ, সেই প্ৰভাৱ কিন্তু গৌৰৱ গগৈৰ কাষতো দেখা পোৱা যাব বা গৌৰৱ গগৈৰ ভোট বেংকতো দেখা পোৱা যাব আৰু ভৰত নৰহৰ এই পদত্যাগে কিন্তু কংগ্ৰেছৰ ভিতৰত এক প্ৰকাৰে কলকলি সৃষ্টি কৰিছে। হয়, সবিশেষ তথ্যৰ বাবে ধন্যবাদ জনাইছো।
কংগ্রেসও দেখবলে পোৱা গৈছে যে আঘাত এবার কংগ্রেস দল এৰিছে, ভরত নরহে এৰিছে এবার কংগ্রেস দল, আর এআইসিসির সভাপতি মল্লিকার্জুন খড়গলে এবার পদত্যাগ পত্র প্রেরণ করেছে ভরত নরহে, আর পত্নী রানী নরহক লক্ষিমপুর লোকসভা সমষ্টিরপরা টিকট প্রদান নকরার ক্ষোভতে দল ত্যাগ করেছে বলে একাংশ অভিযোগ করেছে আর স্পষ্টক লিখা আছে বলেও মন্তব্য করেছে। আর কংগ্রেসের সকল দায়িত্ব এৰিছে এবার ভরত নরহে, সকল দায়িত্ব এৰিছে। নাওবসিয়া সমষ্টির বিধায়কগিয়ে দেওবারে কংগ্রেসের মিডিয়া কোষরপা দায়িত্ব এৰিছিল আর পুনের কংগ্রেসের দায়িত্ব এৰিছে ভরত নরহে।